নমস্কাৰ, জুলিছ মেণ্ডলৈ মই জুলি সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আছোঁ বৰ্তমান মাৰ ঘৰত। মাৰ ঘৰলৈ আচলতে লিচু খাবলৈ বুলি আহিলোঁ। বহুদিনৰ পৰা মাতি আছিলে লিচু খাবলৈ, আৰু ভাবিলোঁ মাৰ ঘৰৰ বাৰীখনত কি কি ফল মূল আছে, কি গছ আছে আপোনালোককো অকণমান দেখুৱাওঁ। সাধাৰণতে গাঁৱৰ ঘৰত সকলোৰে বাৰীতে ফল মূল প্ৰায় থাকেই, তথাপিও আমাৰ মাৰ ঘৰতনো কি কি আছে আপোনালোকৰ লগত অকণমান ভিডিঅ' কৰি দেখুৱাব ল'লোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে। মই প্ৰথমে পদূলিৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চাই থাকিলে গম পাব বাৰীখনত কি কি গছ আছে, ফল মূল আছে। গোটেই বাৰীখন সম্পূৰ্ণকৈ দেখুৱাব নোৱাৰিলেও মই যিমানকণ পাৰোঁ দেখুৱাম, কিয়নো গোটেই বাৰীখন সম্পূৰ্ণকৈ দেখুৱাবলৈ হ'লে বহুত দীঘলীয়া ভিডিঅ' হৈ যাব। প্ৰায় 8 বিঘামানৰে হ'ব, তাতকৈ হয়তো বেছিয়ে হ'ব বাৰীখন, ইমানেই ডাঙৰ। কম সময়তে যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো চাই থাকক কি কিনো বাৰীখনত ফল মূল আছে। পদূলিৰ পৰা সোমাই এয়া দেখিবলৈ পাইছে, দুই ছাইডে পাণ তামোলৰ গছ ৰোৱা আছে, আৰু এয়া হ'লে এজোপা মধুৰি গছ, মধুৰি লাগি আছে। আৰু ইয়াৰ পিছতে মই আপোনালোকক লিচু কেইজোপা দেখুৱাই লওঁ। কেইবাজোপাও লিচু আছে। এইজোপা বহুত পুৰণি গছ হয়, বুঢ়া হ'লগৈ আৰু। দুই এবছৰ যথেষ্ট লিচু লাগিছিল বুলি কৈছে। লিচু বিক্ৰী কৰিলোঁ, আচলতে ইমানবোৰ খায়ো শেষ কৰিব নোৱাৰে যিহেতু। আৰু মাজতে এজোপা চুকেটা গছ হয়, আপোনালোকে এই চুকেটা গছজোপা কি বুলি কয় জনাবচোন। আমি চুকেটা বুলি কওঁ, পকিলে খাবলৈ খুব মিঠা হয়। আৰু ইয়াৰ এজোপা ৰহু ফালে এজোপা আছে, ইয়াৰ এজোপা। আৰু এইফালে গৈ থাকিলে সৌৱা এজোপা লিচু মই ওচৰৰ পৰা আপোনালোকক দেখুৱাম বাৰু। তাৰ আগতে ঘৰৰ পিছফালে থকাজোপা প্ৰথমে দেখুৱাই লওঁ। ঘৰটোৰ পিছ ছাইডে আছে আৰু এজোপা। এয়া এজোপা একেবাৰে চাপৰৰ পৰা তলৰ কাৰণে লাগিছিলে, ওপৰলৈকে লাগি আছে। বাকী ঘৰৰ পিছফালেও আছে পাণ তামোলৰ বাৰী, আৰু এয়া হ'ল জালুকৰ গছ। আৰু জালুকৰ মাজে মাজে এইদৰে গৈ থাকিলে এইফালে এজোপা আছে, এজোপা হ'ল লেটেকু গছ। পকা নাই, এতিয়া পকিলে ইয়াৰ ফলবোৰ হালধীয়া হয়।
বৌফালেও আছে কিছু গছ, থেকেৰা জলফাই আৰু কিবা কিবি গছ আছে, সেইফালে সোমাই নাযাওঁ আৰু এতিয়া। আৰু সৌজোপা হ'ল এবিধ জামুক, আমি বগী জামুক বুলি কওঁ। আপোনালোকে এই ফলবিধক কি বুলি কয় কমেণ্ট কৰি জনাবচোন। আৰু এই লিচু কেইজোপাৰ কাষতে আছে এজোপা ৰবাব টেঙা, আৰু দূৰত এজোপা আছে কৰ্দৈ টেঙা। আৰু কিছু ফল মূলৰ গছ আছে, কিন্তু সকলোবোৰ দেখাব গ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। বগৰী, আমলখি, শিলিখা আৰু কিছু আছিলে ফল মূল, মই সকলোবিলাক আপোনালোকক দেখুওৱা নাই। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিম। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা ন'টিফিকেশ্যনৰ বেল আইকনটো প্ৰেছ কৰি ল'ব, তেতিয়াহে মোৰ আহিব লগা নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।